Can you hear, can you hear, can you hear my voice? Coming through, come. Good morning. Aji hoise Sunday. Happy wala Sunday, Aji. Aji, kene ko apna alukor bhale asa sake no? Bhale thako, sto hai thako kholu. Aro ami itiya sa bolle breakfast korishu. আমি ব্রেকফাস্ট কৰিব লৈছো আমি ফুৰিবলৈ যাম ফুৰিবলৈ যাম মানে আজি হে জাগাটো বহুত নবা ভাবি আছিলোঁ নামি তো এতিয়া ফাইনেলি মই গাধুই আহি পাইছোঁ সময়কো পৰাই নাই মুখত ক্ৰীম চিমেকো খামাই নাই এনেকৈ মই ব্ৰেকফাষ্টটো বুলি কৰিলোঁ কাপোৰটো মাত্ৰ পিন্ধি লৈছোঁ তাৰপিছতে ব্ৰেকফাষ্টটো কৰি লওঁ কৰি পেলাই দেখাম এতিয়া ওলাই পেলাই যাম গৈ পেলাই দেখাই দেখাম আমি ওলাই আহিলোঁ আমি আজি আহি আছোঁ আপোনালোকে টাইটেল দেখিতো গমেই পাইছে মিয়াও গৈ আছোঁ আমি মিয়াও ভাল ভাল জেগা আছে বোলে আমি আগতেও গৈছোঁ কিন্তু আমি যিমানখিনি ভাল জেগা গৈ পাইছোঁ তাতকৈও ধুনীয়া ধুনীয়া জেগা আছে বোলে সেইটো কাৰণে যাওঁচোন আজি মেও এক্সপ্ল'ৰ কি আছে চাওঁ ৰিচৰ্ট চিচৰ্ট কিবা কিবি আছে এওঁতো গৈয়ে থাকে ইটো বহুত গৈছে আগতে তেওঁ ফুৰিবলৈ গৈয়ে থাকে ন বহুত গৈছে মই আমিও গৈছোঁ দুবাৰ তিনিবাৰ কিন্তু মানে বেলেগ বেলেগ জেগাতে যাওঁ সদায় আৰু ভাল ভাল জেগা আছে বোলে সেইটো কাৰণে যাওঁ আমি আহি আছোঁ য'ত নেকি আমি পাবগৈ লাগিছিলে এতিয়া ডিগবৈ আমি আধা ৰাস্তাতে আছোঁ ইমান বেয়া ৰাস্তা ৰাস্তাটো মানে গালি পাৰি পাৰি আমি মৰিছোঁ মই দেখাম এতিয়া ৰাস্তাটো আপোনালোকে চাব মানে এইটো ফৰেষ্টৰ মাজৰ ৰাস্তা ফৰেষ্টৰ ৰাস্তা সদায় ধুনীয়া একদম ফিফিয়া হ'ব লাগে যাতে একদম মানুহে ধুনীয়াকৈ অহা যোৱা কৰিব পাৰে ইমান ধুনীয়া পৰিৱেশ ইমান ভাল ভাল লগা তাৰমানে এতিয়া সেইটোৱে মই কৈ কৈ আহিছোঁ যে এইটো ৰাস্তা নে কি মানে পথাৰত আপুনি গাড়ী এখন চলালে যেনেকুৱা অৱস্থা হ'ব আপোনাৰ তেনেকুৱা আমাৰ এম এল এ বিধায়কসকলে চাব অকণমান মানে ৰাস্তাটো কেনেকুৱা এতিয়া আমি আহোঁ দুমাহৰ মূৰত এদিন বা এমাহৰ এমাহৰ মূৰত কেতিয়াবা এদিন কিন্তু যিসকল মানুহে সদায় অহা যোৱা কৰি আছে তেওঁলোকৰ অৱস্থাটো ভাবকচোন এবাৰ আমি আগতেও আহোঁ বহুতবাৰ আহিছোঁ কিন্তু মই আজি ডেৰমাহ দুমাহমানৰ পিছত আহিছোঁ এতিয়া ৰাস্তাটো নাই ৰাস্তা নাই শিলগুটি গোটেই মই দেখাইছোঁ চাওক আপোনালোকে এইটো ৰাস্তা চাওক এইটো ৰাস্তাত মানুহে কেনেকৈ অহা যোৱা কৰি থাকিব ভাবকচোন এবাৰ এইটো ৰাস্তা নে কি বাৰু অকণমান মানে মই এইটো ভিডিঅ'ৰ মানে জৰিয়তে আপোনালোকক আহ্বান জনাইছোঁ তাৰমানে কোনোবাই যদি চাই আছে তেনেকুৱা কোনোবা মানে এই কামখিনিৰ লগত জড়িত কোনোবা মানুহে চাই আছে চাব এইকণ অকণমান ৰাস্তাটো এইখিনি ভাল হয় তাৰপিছত আকৌ আগত গৈ পেলাই একেখিনি অৱস্থা তো এনেকৈ হ'লেতো নহ'ব ন এনেকৈ অকণমান যায় খুব বেছি আধা কিলোমিটাৰ নহয় তাৰপিছত আগত গৈ পেলাই আকৌ একে অৱস্থা ভাঙা চিঙা এয়া চাওক ৰাস্তা সেইটো কৌশিক নামি গৈছে তামোল ৰ'ব গৈছে তামোল তামোল মানে একদম আৰু গোটেইটো তামোলি যে একদম মানে আৰু আমি মাৰ্ঘেৰিটা পালোহি আৰু মাৰ্ঘেৰিটাতে পেট্ৰল পাম্পে তাত সোমাইছিলোঁ মোক পি লাগিছিলে মোৰ পি কাৰণে সোমালোঁ আৰু ইমান লেতেৰা নহয় ৱাশ্ৰুমবিলাক তাতে সোমাই নাই আৰু তাৰপিছতে মানুহ এজন ৰখি আছে তাতে তেতিয়া কৈ আছে এই বাইদেউ আপোনালোকৰ মানুহবিলাকে লেতেৰা আজিকালি কি কৰিব সময় পৰা উপায় নাই বোলে মোক কৈছে মই বোলো ঠিকেই সেইটো কথা মানুহসোপা লেতেৰাৰ কাৰণেতো অৱস্থা এয়া আপুনি এতিয়া এনেই পাব্লিক টয়লেটটো অকণমান ভালকৈ ইউজ কৰোঁ বুলিতো কেতিয়াও নকৰে আৰু আমাৰ অসমতো এইটো এটা ডাঙৰ প্ৰব্লেম এটা বাহিৰলৈ যাবলৈ আপুনি ৱাশ্ৰুম বিচাৰিতো লাভে নাই মইতো কেতিয়াবা ক'ৰবালৈ গ'লে হোটেল ৰেষ্টুৰেণ্ট ভাল কিবা ৰেষ্টুৰেণ্ট বিচাৰি ফুৰিবলগা হয় যে ইয়াতে পাৰিম নেকি বা ইয়াতে যাব পাৰিম নেকি ৱাশ্ৰুম এইটো এটা ডাঙৰ প্ৰব্লেম আমাৰ মানুহবিলাকৰ লেডিজৰ বেছি আৰু জেণ্টছসকলৰ ইমান তেনেকুৱা নাই তেওঁলোকেতো বাৰু চলি যায় য'তে ত'তে য'তে ত'তে নহয় আৰু মানে সুবিধা মতে কৰি ল'ব পাৰে কিন্তু আমাৰতো নহয় বৰ দিগদাৰ এনেকৈ চলি আছে আমাৰ দেশ চাহ পানী নোখোৱা নেকি ঐ নোখোৱা নেকি অঁ মোৰতো এনেকৈ কৰিছে নোখোৱাই বোলে ই সদায় তেনেকুৱা কৰে মই আহিলে মোৰ ভোক লাগে ৰাস্তাত ঘৰতো একো তেনেকৈ খানা নাই এনেই চাহ আৰু অকণমান কৰ্ণফ্লেক্স খাইছোঁ সেইকণ আৰু কিবা মোৰ ঘৰত থাকে নেকি এতিয়া মোৰ ভোক লাগিছে মই সুধিছোঁ খোৱা মানে নাই সি মোক এনেই মুণ্ডিটো হিলাই হিলাই বৌ কৰি আছে নোখোৱাই বোলে এতিয়া বজাৰ বহিছে দেওবাৰ কয় যে এয়া কয়লা এইফালে কয়লা গোটেই কয়লা লাইন লাইন হৈ আছে আপোনালোকে যদি অসমীয়া চিনেমা কোঁৱৰ পোঁৱৰ কোঁৱৰ চাইছে তেতিয়াহ'লে শ্বুটিং গোটেইখিনি ইয়াতে আছিলে কোঁৱৰ এই ওপৰ চাইডটো
এতিয়া সাউথ সাউথৰ ৰাস্তা বেয়া কেলা ৰাস্তা এতিয়া আমাৰ মিশন ৰখা ৰখি হৈছে এতিয়া আমি সাখাম সাহাবন খাও মোৰ টেটো শুকাই গৈছে গৈ জাগুন পালো আমি জাগুন জাগুনতে সাখাম আমি ইয়াতে আমাৰ পাঁচ ললে পাঁচ বনালো আমি ন পাঁচ মানে কি আৰু তেনেকুৱা পাঁচ নহয় অঁ এইটো জেগা এনেই এণ্ট্ৰি এটা লৈছে আৰু আপোনাৰ একো নাই পইচা পাতি একো লোৱা নাই তেনেকৈ আপোনালোকে আহিলেও নিজে ৰৈ পেলাই সুধি দিব আমি নিজে ৰৈ পেলাই সুধিছোঁ পটককৈ গুচি গ'লে দিগদাৰ হয় আমি ৰৈ পেলাই সুধিলোঁ আৰু তেতিয়া আমাক নাই কৰা একো লাইচেঞ্চখন সুধি হেৰি কৰিছে চাইছে আৰু বাকী কেইজন মানুহ সেই তেনেকুৱাই সুধিলে বাকী তেনেকুৱা একো নাই চিন্তা কৰিবলগীয়া নাই আহিব পাৰে ধুনীয়াকৈ অঁ এইটো চাইডে ৰাইট চাইডে যায় জয়ৰামপুৰ এইফালে যায় নামচাই এইটো ৰাস্তা নামচাই আৰু এইফালে আমি চিধা গৈ আছোঁ মিয়াও আমি মিয়াও পালোহি কিন্তু ইয়াতে তেওঁলোকৰ আজি কিবা আছে লোকেল পুৰা ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি একদম আমাৰ ৰাস্তাটো অকণমান ইফালেদি মানে মেইন মেইন যিটো পইণ্ট সেইপিনেদি আহিব দিয়া নাই বেলেগ ৰাস্তাৰহে ঘূৰাবিলাক পঠিয়াইছে পাইছোঁহি বাৰু আমি পালোঁহি কিন্তু কিবা এটা আছে তেওঁলোকৰ আৰু মেইন যিখন জু তাতে একদম পুৰা মানুহৰ ভৰ্তি ন পুৰা একদম ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি পিন্ধি একদম পুৰা আহিছে একদম আমি য'ত আহিছিলোঁ তাতে আহি পাই গ'লোঁ আৰু ইমান ধুনীয়া লোকেশ্যন মই এটা ফুটেজ দিছোঁৱেই ইমান ধুনীয়া লোকেশ্যন তাতে আহি পেলাই এইটো ইয়াতে খাবলৈ কাৰণে আহিছোঁ এইটো তাতে ভিতৰত বহিব পাৰে হল হয় আৰু বাহিৰতো কটেজ আছে মই দেখামচোন এইটো বৰ ধুনীয়া ইয়াৰ পৰা এইটো ভিউ আহে ভিউটো দেখাইছোঁ এইটো ভিউ এইফালৰ পৰা আছে এনেকৈ দেখাইছোঁ দেই ইমান কিউট সি মোক কোচতো উঠি ল'লে মই সুধিছোঁ কোচত আহিবা নেকি বুলি কোচত আহি গৈছে ধুনীয়াকৈ এয়া তাৰ মাহ আৰু এয়া বা চাগে ন বা আৰু মাহ এইয়া পাপা অঁ ঠিক আছে তো তুমি এতিয়া ওলাবা আৰু দিদি হাঁহি ওলাই গৈছে এইফালে একদম হাঁহি ওলাই গৈছে একদম আমি দেখাই আছিলোঁ আপোনালোকে ভিউটো দেখি আছে চাগে ন এইটো এইটো এৰিয়াটো হয় এইটো গোটেইটো তেওঁলোকে ইমান ধুনীয়া মানে চকুৰে চাই যিটো ফিল হৈছে কেমেৰা লেন্সত সেইটো ইমান ডিডাক্ট কৰিব পৰা নাই তথাপিও যিমানখিনি পাৰোঁ মই দেখাইছোঁ ইমান মৰম লগা ইমান ধুনীয়া মই দেখাইছোঁ আৰু দেই ৰ'ব আমাৰ ছাৰে পুৰা ফটো উঠাই আছে মোক পুৰা ফটোগ্ৰাফাৰ ফটোত ব্যস্ত আহিছোঁ অৰুণাচল মেয়ৰ পি চি ন পি চি ৰিচৰ্ট এইটো পি আই এছ আই পি চি ইমান ধুনীয়া ভিউ কেনে ক'বা কোৱা খুব সুন্দৰ লাগিছে মানে প্লেচ হওক না একদম দেখোন ভিউজ দেখাইছোঁ কিবা জেগা নিচিনা লাগি গৈছে ভিউটো নৰ্থ ইষ্টত আমাৰ ইমান ধুনীয়া ধুনীয়া জেগা আছে মানুহবোৰ সেইলৈ ফুৰিবলৈ যায় আমি ইয়ালৈ আহিব লাগিব আমি ইয়ালৈ আহিলেহে বহুত ধুনীয়া বহুত ধুনীয়া ওচৰত আকৌ বাগান এখন ইমান ওপৰত Is anybody there?
ভিউটো সব ইমান ধুনিয়া আৰু আমি দুলিয়াজনৰ মানুহ লগ পাইছো দেখাই আছো ইয়া দুলিয়াজনৰ মানুহ মোৰ সাবস্ক্রাইবার তেওঁলো টিপলিংৰ ন টিপলিংৰ হয় আৰু ইয়াতে লগ পালো ভাল লাগিলে লগ পাই বাই বাই অ তেওঁলো ইমান ধুনিয়া ভিউ খাই ললো ওপৰতে মজা বহুত টেষ্টি বহুত জ্বলা মই যে মুখ মেল খাই গৈছে মোৰ জ্বলা খাই মোৰ অৱস্থা মোৰ অৱস্থাৰে চুপ টাইপ এটা দিছে মানে মানে চুপ টাইপ এটা দিছে সেইটোত জ্বলা অলপ বেছি বম জ্বলা পালোঁ নহয় মই এতিয়া মোৰ অৱস্থা বেয়া মই চেনি খাবলৈ যাবলৈ গৈ আছোঁ চেনি খাম মই আমি খালোঁ বলোঁ এতিয়া ৰিটাৰ্ণ আহি আছোঁ মানে সেইটো খোজকাঢ়ি আছোঁ মই আৰু গাড়ী আমি অকণমান আগত থৈছোঁ চাহ সেইকাৰণে আহোঁতে তেনেকৈ থৈছোঁ এতিয়া খোজকাঢ়ি আহিছোঁ দূৰ হৈছে বহুত ধুনীয়া আপোনালোকে আহিব চাব আৰু বাজেটটো একদম মানে কম বাজেটত লৈও আহিব পাৰে একদম দামবোৰ কম বহুত বেছি নহয় আমি ইমান সোপা খালোঁ তাৰপিছতো বিল কমেই হৈছে তেনেকৈ ইমান নাই হোৱা আৰু ধুনীয়াকৈ আহিব পাৰে ফ্ৰেণ্ডছ ফেমিলিৰ লগত আহিব ধুনীয়াকৈ ভাল পাব আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ আমি ৰিটাৰ্ণ আহি আছোঁ এতিয়া আমি ক'ত পাইছোঁ লিডু পাইছোঁ ন লিডু পাইছোঁ আৰু লিডু আহি পাইছোঁ আহিছোঁ আকৌ ফোন আহি চালোঁহি সেইবোৰ ৰাতি ভাত খোৱালোহি এতিয়াতো 5:30 বাজিছে তাৰপিছতে আকৌ ঘৰ গৈ ভাত বনাব লাগিব ইয়াৰ ভনীয়েক আহিব ঘৰ খাবলৈ ভনীয়েক জোঁৱাই ঘৰৰ ল'ৰা ছোৱালী চব আহিব আকৌ এতিয়া মানে আমি কৈছিলোঁ যে ভণ্টিহঁত আহিব বুলি তাৰপিছতে আমাৰ ঘৰত নেখালে মানে বনাবলৈ মানা কৰিলে আমিও গম পাই আহিছে নহয় আহিছোঁ যে ফুৰি সেইকাৰণে মানে আমাৰ দিগদাৰ নাই কৰা আৰু আকৌ গুচি আহিলোঁ এতিয়া আকৌ বাহিৰত খাবলৈ আহিছোঁ আৰু আমি খাবলৈ আহিছোঁ সেয়া সুমন বহি আছে বাকী ইহঁতি গ'ল ভনী যোৱাই আৰু ভণ্টি গৈছে বেলেগ কামত আমাৰ এইফালে ফটোগ্ৰাফাৰ ফটো তুলি আছে আৰু মই ফটো উঠি আছোঁ মই পুৰা ফটো উঠি আছোঁ আজি দিনটো বাহিৰত খাওঁতে দিন গ'ল আমাৰ ৰাতিপুৱা পৰা বাহিৰতে খাইছোঁ আজি সেইফালে খাবলৈ গ'লোঁ ৰাতিপুৱা ঘূৰি ঘূৰি আহি পেলাই এতিয়া ঘৰ আকৌ ইয়াক ঘূৰি ফুৰিছোঁ এতিয়া আহি পোৱাই নাই এতিয়া এয়া ঘূৰি পকি আহি পেলাই ঘৰ পাইছোঁহি খালোঁ খাবলৈ গ'লোঁ যে আমি খাই বৈ একদম আহিলোঁ আৰু ঘৰ পাইছোঁ মাত্ৰ সোমাইছোঁ আজি আমাৰ জমনি হ'ল আৰু দিনটো ঘূৰি পকি আকৌ এতিয়াও আকৌ সেই গৈ পেলাই খাবলগীয়া হ'ল বাহিৰতে তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ কেনেকুৱা পালে মোক জনাব কমেণ্ট কৰিব আৰু যদি কেনেকুৱা ভিডিঅ'টো অকণমান কৰিব ভাল পাইছে লাইক এটা কৰিব আৰু নতুনসকলে যিসকলে চাই আছে মোৰ এই ভিডিঅ'টো বা চেনেলটো চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব লগতে থকা বেল বাটনটো দবাই দিব তেতিয়া নতুন ভিডিঅ'ছৰ নটিফিকেশ্যনখিনি পাই থাকিব আৰু আজিলৈ তেতিয়াহ'লে আহিছোঁ আকৌ মই লগ পাম নতুন এটা ভিডিঅ'লৈ আকৌ আহিম আজিলৈ ভিডিঅ' ইমানখিনিতে শেষ কৰি দিছোঁ ধন্যবাদ বাই বাই